নমস্কাৰ বন্ধুসকল, আসাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আকৌ আহিছোঁ আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ পেলাই। আজি অসমৰ হাই স্কুল আৰু হাই মাদ্ৰাছাৰ ৰিজাল্ট দিয়া হ'ব আৰু আপোনালোকে নিশ্চয় জানে। আৰু সেই ৰিজাল্টটো যদি চাব বিচাৰে, আপোনাৰ ৰিজাল্টটো যদি চাব বিচাৰে অনলাইন মাধ্যমে আৰু ডাউনলোড কৰিব বিচাৰে, তেনেহ'লে আপোনালোকে কেনেকৈ কৰিব সেই বিষয়ে দেখাই দিম আৰু জনাই দিম। লগতে আপোনালোকে কোনটো ৱেবছাইটৰ পৰা আপোনাৰ ৰিজাল্টটো চাব পাৰিব সেই বিষয়ে জনাই দিম। তাৰপিছত আপোনালোকে কেইটা বজাত আপোনালোকে এই ৰিজাল্টটো চাব পাৰিব সেই বিষয়ে জনাই দিম আৰু দেখুৱাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰোঁ। এই ধৰণৰ নতুন ভিডিঅ' যদি সদায় পাই থাকিব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো এনেকৈ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি ফালে অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন ভিডিঅ' সদায় ৰাতিপুৱা 8টা বজাত আপলোড কৰোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। মই প্ৰথমে আপোনাক ৱেবছাইটবিলাকৰ নাম কৈ দি আছোঁ, যিহেতু আপোনালোকৰ যিটো হাই স্কুল বা হাই মাদ্ৰাছাৰ ৰিজাল্ট আছে চাবলৈ হ'লে আপোনালোকৰ এই ৱেবছাইটবিলাকৰ প্ৰয়োজন হ'ব। আপোনালোকে এই ৱেবছাইটত গৈ পেলাই চাব পাৰিব। আপোনালোকক মই ৱেবছাইটৰ নামবিলাক এটা এটাকৈ পঢ়ি পেলাই শুনাই দি আছোঁ। চাওক, www.assamresult.in ত গৈ পেলাই চাব পাৰিব। তাৰপিছত ইয়াতে www.anycareer.com ত গৈ পেলাই চাব পাৰিব। তাৰ www.asssec.assam.gov.in ত গৈ পেলাই চাব পাৰিব। তাৰপিছত www.assamjobalerts.com ত গৈ পেলাই চাব পাৰিব। তাৰপিছত www.result.shiksha ত গৈ পেলাই চাব পাৰিব। তাৰপিছত www.indiaresult.com ত গৈ পেলাই চাব পাৰিব। তাৰপিছত www.vidyavision.com ত গৈ পেলাই চাব পাৰিব। আপোনালোকে এইসমূহ ৱেবছাইটৰ জৰিয়তে আপোনাৰ যিটো হাই স্কুল আৰু হাই মাদ্ৰাছাৰ ৰিজাল্ট আছে আপোনালোকৰ সেই ৰিজাল্টবিলাক চাব পাৰিব। আৰু আপোনালোকক মই দেখুৱাই দি আছোঁ আৰু এটা ৱেবছাইটৰ নামটো মই আপোনালোকক কোৱা নাই। মই এইটো ৱেবছাইট ব্যৱহাৰ কৰি আপোনালোকক দেখুৱাই দি আছোঁ আপোনালোকে কেনেকৈ আপোনাৰ ৰিজাল্ট চাব পাৰিব। মই আপোনালোকক ব্লগ আৰম্ভ কৰি দেখুৱাই দি আছোঁ। আপোনাৰ যিটো হাই স্কুল বা হাই মাদ্ৰাছাৰ ৰিজাল্ট আছে আপুনি যদি অনলাইন মাধ্যমে চাব বিচাৰে তেনেহ'লে আপোনালোকে প্ৰথমে আপোনাৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। কৰি পেলাই আপোনালোকে থ্ৰী ডটত ক্লিক কৰি পেলাই ছাইটটো ডেস্কটপ ছাইট কৰি ল'ব। কৰাৰ পিছত আপোনালোকে ছাৰ্চ বাৰত টাইপ কৰিব সেৱা লিখি পেলাই ছাৰ্চ কৰি দিব। আৰু মই আপোনালোকক যিমানবিলাক ৱেবছাইটৰ নাম পঢ়ি পেলাই শুনাইছোঁ সেই সকলো ৱেবছাইটৰ লিংক এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ। আপোনালোকে তাত ক্লিক কৰি পেলাই অতি সহজতে সেইবিলাক ৱেবছাইটত গৈ পেলাই আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব। তাৰপিছত আপোনালোকে ইয়াতে সেৱা লিখি পেলাই ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ পিছত লোডিং হ'ব। লোডিং হোৱাৰ পিছত ফাৰ্ষ্টতে যিটো আপোনালোকে এটা ইয়াতে ৱেবছাইটৰ লিংক পাব, আপোনালোকে তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াতে চাওক আপোনাৰ যিটো সেৱাৰ অফিচিয়েল ৱেবছাইট হয় তাতে লৈ আহিব। আপোনালোকে তাত গৈ পেলাই কি কৰিব, ইয়াতে চাওক আপোনালোক দেখাই দি আছোঁ ASSC। তাৰপিছত ইয়াতে চাওক ASSAM এক্সামিনেশ্যন 2021 ৰিজাল্টছ। আপোনালোকে তাৰপিছত ইয়াতে চাওক ৰিজাল্ট উইল বি ডিক্লেয়াৰ্ড অন 30 জুলাই 2021 at 11 AM। আপোনালোকে চাওক, আপোনালোকে কি কৰিব, ইয়াতে আপোনালোকে 11টা বজাৰ আগত আপোনাৰ যিটো ৰিজাল্ট আছে আপুনি ৰিজাল্টটো চাব নোৱাৰিব, 11টা বজাতহে চাব পাৰিব। তাৰপিছত আপুনি যদি ৰিজাল্টটো চাব বিচাৰে কেনেকৈ চাব চাওক, মই আপোনালোক দেখাই দি আছোঁ। ইয়াতে প্ৰথমে দেখাইছে ৰিজাল্ট লিংক 1, তাৰপিছত ইয়াতে দেখাইছে ৰিজাল্ট লিংক 2। আপোনালোকে দুটা প্ৰক্ৰিয়াৰে চাব পাৰিব। মই 1ত ক্লিক কৰি আছোঁ, ক্লিক কৰি দিছোঁ। চাওক লোডিং হৈ আছে। লোডিং হোৱাৰ পিছত এনেকুৱা ধৰণৰ পেজ খোল খাই আহিব। আপোনাৰ যিটো ৰোল নম্বৰ হয় ৰোল নম্বৰটো লিখি দিব 4 ডিজিট। তাৰপিছত আপোনাৰ ইয়াতে নম্বৰটো লিখি দিব, ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লিখি দিব। আপোনালোকৰ এই নম্বৰটো আপোনালোকৰ এডমিট কাৰ্ডত পাই যাব। আপোনালোকে চাৰিওফালে ইয়াতে লিখি দিব। লিখাৰ পিছত আপোনালোকে কি কৰিব, ছাবমিটত ক্লিক কৰিব। মই চাওক ইয়াতে লিখি আছোঁ, চাওক কি দেখুৱাই। চাওক মই ইয়াতে ৰোল নম্বৰ আৰু ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লিখি দিছোঁ। লিখি পালে এতিয়া মই ছাবমিটত ক্লিক কৰিম। ছাবমিটত ক্লিক কৰি পেলাই চাম কি দেখুৱাই। আপোনালোকেও ছাবমিটত ক্লিক কৰিব। মই ক্লিক কৰি দিছোঁ। লোডিং হৈ আছে, ৰ'ব। চাওক ইয়াতে দেখুৱাইছে ৰিজাল্ট উইল বি ডিক্লেয়াৰ্ড অন 30 জুলাই at 11 AM। আপোনালোকে 11টা বজাৰ আগত চেক কৰিব নোৱাৰিব। 11টা বজাৰ আগত আপোনালোকে চাব নোৱাৰিব। আপোনালোকে 11টা বজাত বা 11টা বজাৰ পিছত চাব পাৰিব। আৰু আপোনালোকে এনেকৈ আপোনাৰ যিটো হাই স্কুল বা হাই মাদ্ৰাছাৰ ৰিজাল্ট আছে এনেকৈ আপুনি চাব পাৰিব। তো ভিডিঅ'টো ইমানে আছিলে। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰি দিব। আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন ভিডিঅ' আপোনালোকৰ বাবে সদায় আনি থাকোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।